কৰিব আহিছো শিমলা ফুৰিম কাইলৈ ৰাতি আহি পালোঁ 12টামান বজাত সো ব্ৰেকফাষ্ট চেকফাষ্ট কৰি এতিয়া শিমলা ফুৰিবলৈ ওলাইছোঁ দেখিছে ন ইমান ধুনীয়া ভিউ সবচোন সবফালে পাহাৰে পাহাৰ আৰু ঘৰবোৰ দেখিছে ন ইমান ধুনীয়া এতিয়া আমি গাড়ীত গৈ আছোঁ শিমলা মল ৰোডলৈ শ্বপিং কৰিম অলপ সৰুৰা বস্তু কেইটামানো ল'ব আছে বেকাৰী হয় এইখন ইয়াত আমি চিকেন পেটিছ খাবলৈ সোমাইছোঁ
আহক চাওঁ কি কি আছে। পেটিস ট্রাই কৰিব লৈছো। কেনেকুৱা লাগিছে? ভাল হয়। ইয়াত মল ৰোডৰ ওচৰত এটা জাগা আছে য'ত আপুনি গোটেই শিমলা ভিউটো দেখি পাব। মৌচুমদা আৰু বাই পুৰা বহি আছে, ভিউটো এনজয় কৰিছে। ইয়াৰ কেশৰ, ৱালনাট, এলমণ্ড, এইফালে ৱালনাট আছে। মই কেশৰ কিনিব লৈছোঁ। এইটো ইৰাণৰ বুলি কৈছে আৰু এইটো কাশ্মীৰৰ বুলি কৈছে। চ' মই কাশ্মীৰৰটো ল'ম বুলি ভাবিছোঁ। এতিয়া কৃষ্ণ বেকাৰী আহিছোঁ। ইয়াৰ চিকেন ম'ম' বহুতেই ফেমাছ, চ' ট্ৰাই কৰিম। শিমলাত আমাৰ অসমীয়া মানুহ লগ পালোঁ, বিৰাটেই ভাল লাগিছে। চ' মই ইয়াত হিমাচলী টু কেব চাইছিলোঁ, তেওঁ এতিয়া শ্বল দেখুৱাইছে। পিয়'ৰ 100% নেচাৰেল অৰ্গেনিক, এইটো অৰ্গেনিক বুলি হয়, আমি এনেই পাশমিনা বুলি কওঁ। একচুৱেলি পাশমিনা মানে কি, পিয়'ৰ, এইটো 100% নেচাৰেল অৰ্গেনিক। চ' ইয়াত দেখিছে দোকানখনৰ নাম শ্বলহাট, শ্বলহাট হয়। অসমৰ মানুহ দোকান খুলিছে আৰু গামোচাখন তেওঁ এৰি দিয়া নাই। দেখিছে ইয়াত ফাৰ্ষ্ট গামোচাখনেই লগাইছে, বিৰাট ভাল লাগিছে অসমৰ মানুহ লগ পাই। তেওঁ বহুত বছৰ হ'ল ইয়াত দোকান খোলা। আপোনালোকে আহিলে শ্বলহাটত সোমাই কেনে শ্বল বা যিকোনো হিমাচলী বস্তু ল'ব পাৰে। বিৰাটেই ভাল দোকান, মানে ভাল বস্তু বিকিছে তেওঁ। আমি এতিয়া লাঞ্চ কৰিবলৈ হিমাচলী ৰেচত সোমাইছোঁ। বিৰাটেই ভাগৰ লাগিছোঁ, লাঞ্চটো কৰি লওঁ বুলি ভাবিছোঁ। ইয়াত বা আৰু মৌচুমদা বহিলেই, এতিয়া ময়ো যাওঁ। শিমলা জেগাটো বিৰাটেই ধুনীয়া, বহুত ভাল লাগিছে। মোকে হিমাচলী টুপিটোত ভাল লাগিছে নাই জনাব কমেণ্টৰ জৰিয়তে। আৰু মোৰ ব্লগটো চাই যদি ভাল লাগিছে কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। আমি শিমলাত থকা ঠাইডোখৰ নাম হ'ল সঞ্জলি। এইটো হোটেলৰ ৰুফটপৰ ইভিনিং ভিউ, ইমান ভাল লাগিছে। এইবোৰ সব ৰেচিডেঞ্চিয়েল ঘৰ হয়। এইখন আমাৰ টেৰেচ, টেৰেচতে ৰুফটপ ৰেষ্টুৰেণ্ট এখন আছে। ৰোড ট্ৰিপ কৰি গাটো বিৰাটেই বিষাইছে, এতিয়া আমি স্পা কৰিব আহিছোঁ।
ফুৰি মেলি আহি বিৰাতে ভাগৰ লাগিলে আহি কেনে ডাইৰেক্ট স্পা ললোঁ তাৰপিছত শুই দিলোঁ শুই কিনে ইমানেই ভাল লাগিলে এই জাষ্ট উঠিছোঁ এতিয়া আৰু ডিনাৰ কৰোঁ ডিনাৰ খাই বৈ আকৌ শুই যাম আৰু কাইলৈ আকৌ নতুন এটা যাত্ৰা ষ্টাৰ্ট কৰিব লাগিব খাই উঠি হৈ গ'ল এতিয়া শুম আৰু কাইলৈ আকৌ লগ পাম এটা নতুন ব্লগ লৈ থেংকছ ফৰ ৱাচিং গুড নাইট